Friends, আজি মই আপোনাৰ লগত এটা ৰিভাৰ্সেল ট্ৰেডিং ষ্ট্ৰেটেজি আলোচনা কৰিম যোনটো ষ্ট্ৰেটেজি আপুনি সাগে কতো নাই দেখা আৰু এইটো এটা সুইং ট্ৰেডিং ষ্ট্ৰেটেজি হয় সুইং ট্ৰেডিং ষ্ট্ৰেটেজি মানে আপুনি এইটো ষ্ট্ৰেটেজিৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং কৰিব পাৰিব আপুনি যদি কোবাত জব কৰি আছে বা কিবা বিজনেস কৰি আছে বা ষ্টুডেন্ট হয় তেতিয়া হলে আপুনি পাৰ্ট টাইম ট্ৰেড কৰি পেলাই পইচা আয় কৰিব পাৰিব So strategy to কি কেনেকে stock বিচাৰি উলিয়াম সব কথা আলোচনা কৰিম আপনি ভিডিওটো হেকলৈকে চাই থাকিব তো বন্ধুসকল মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় যদি আপনি ফাৰ্স্ট টাইম আমাৰ চেনেলটো চাই আছে আপডেটস Assamese দেন প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব সো বলক তেতিয়া হলে সময় নষ্ট নকৰি পেলাই আমি আজিৰ ষ্ট্ৰেটেজিটো জানি লওঁ So মই যেনেকে কলো এইটো এটা ৰিভাৰ্সেল ট্ৰেডিং ষ্ট্ৰেটেজি ৰিভাৰ্সেল মানে গম পায় নে ৰিভাৰ্সেল মানে মাৰ্কেট যেতিয়া এনেকা আপ ট্ৰেন্ডত থাকিব এটা পইণ্টত গৈ পেলাই ই ৰিভাৰ্সেল দেখাব মানে আপ ট্ৰেন্ডটো চেঞ্জ হৈ পেলাই ডাউন ট্ৰেন্ডত আহিব ঠিক তেনেকে যেতিয়া ষ্টক এটা বহুত দিন ডাউন ট্ৰেন্ডত থাকে এটা সময়ত গৈ পেলাই ই ভাল এটা সাপোৰ্ট পাব সাপোৰ্টটোৰ পৰা আকৌ ই ওপৰলে গুচি আহিব So এইটো কয় ৰিভাৰ্সেল সো আগৰ যোনটো কলো হেতু হল বেয়াৰিশ ৰিভাৰ্সেল মানে বুলিশৰ পৰা বেয়াৰিশ হৈছে আৰু যোনটো মই পিছত কলো হেতু হল বুলিশ ৰিভাৰ্সেল মানে আগে বেয়াৰিশ আছিল এতিয়া ট্ৰেন্ডটো বুলিশ হৈ গল আৰু আজিৰ ষ্ট্ৰেটেজিটোত আমি বুলিশ ৰিভাৰ্সেলৰ কথা কম ঠিক আছে মানে যেতিয়া ষ্টক এটা বহুত দিন ডাউন ট্ৰেন্ডত থাকিব তাৰ পিছত যেতিয়া ট্ৰেন্ডটো চেঞ্জ হ'ব তেতিয়া আমি তাত ট্ৰেড ইনিশিয়েট কৰিম সো আজি মই এটা বিৰাট ধুনিয়া ষ্টক বিচাৰি পাইছো এইটো হল বোম্বে ডাইঙৰ ষ্টক হয় সো ইয়াতে যদি আপুনি চাই ক্লিয়াৰলি আপুনি গম পাব কেদিনমান আগত ই ডাউন ট্ৰেন্ডত আছিল ডাউন ট্ৰেন্ডত মানে কেনেকে চাওক বহুত দিন এনেকে ই তললে আহি আছিল এইখিনি জায়গা পোৱাৰ পিছত এতিয়া ই ৰিভাৰ্সেল দেখাইছে আৰু এই ৰিভাৰ্সেলতে আমি ইয়াত ট্ৰেড ইনিশিয়েট কৰিম সো এইটো ট্ৰেন্ড লাইন আপনি আঁকিব লাগিব ট্ৰেন্ড লাইনটো যেতিয়া ব্ৰেক কৰিব তেতিয়া আপনি এন্ট্ৰি কৰিব লাগিব আৰু যদি নাজানে ট্ৰেন্ড লাইন কেনেকে আঁকিব লাগে মই পুটুককে কৈ দিছো চাওক আপনি তো জানে মাৰ্কেটটো সদায় এনেকুৱা জিগজেগ ফ্যাশনত মুভ কৰি থাকে সো যেতিয়া এনেকুৱা তললে মুভ কৰি থাকিব আপনি এনেকুৱা সুইং পয়েন্ট বিলাক আইডেন্টিফাই কৰিব যিকোনো দুটা সুইং পয়েন্ট এনেকে লগ লগাই দিব হেতু হ'ব ট্ৰেন্ড লাইন আৰু যেতিয়া এই ট্ৰেন্ড লাইনটো ব্ৰেক কৰি পেলা ওপৰলে যাব তেতিয়া আপনি বাই কৰিব লাগিব ঠিক আছে সো এক্স্যাক্টলি হেতুৱে ইয়াত হৈছে দেখিছেনে এটো মই এটা ট্ৰেন্ড লাইন আঁকি দিছো ট্ৰেন্ড লাইনটো এইখিনি মানত ব্ৰেক হৈছে ঠিক আছে ইয়াতে মই দুটা সুইং পয়েন্ট লৈছো এইটো এটা আৰু এইটো এটা আপনি আগৰ এইটো সুইং পয়েন্টটো লব পাৰে কিন্তু এইটো ভালকে টাচ কৰিছে সো মই এই দুটা সুইং পয়েন্ট লৈ পেলাই ট্ৰেন্ড লাইন আঁকিছো আৰু চাওক ট্ৰেন্ড লাইনটো এনেকে ব্ৰেক কৰিছে সো যেতিয়া এনেকে ব্ৰেক কৰিব আমি বাই ইনিশিয়েট কৰিম কিন্তু চাওক এনেকুৱা ট্ৰেন্ড লাইন ব্ৰেক কৰিছে বুলিয়ে যে আপনি বাই কৰিব দ্যাট ইজ নট নেসেসারি এট অল আপনি অলপমান ধৈৰ্য ধৰিব লাগিব ধৈৰ্য কেনেকুৱা ধৰণৰ যেতিয়া ব্ৰেকআউট দিব না আপনি লগালগ এন্ট্ৰি নকৰিব যেনেকে ব্ৰেকআউট দিয়াৰ পিছত ইটো পুৰা মোমেন্টাম ওপৰলে গৈ আছে সো ওপৰলে গৈ আছে বুলি আপনি যেতিয়া তেতিয়া ইয়াত সোমাই নিদিব যিকোনো প্ৰাইস লেভেলতে আপনি বাই নকৰিব কাৰণ কি কাৰণ ই অলপ ওপৰলে গৈ পেলা আকৌ তললে আহিব পাৰে তেতিয়া আপনি প্যানিক হ'ব পাৰে আপোনাৰ লস হ'ব ঠিক আছে গতিকে অলপমান আপনি ধৈৰ্য ধৰিব লাগিব যেতিয়ালৈকে এনেকুৱা এডাল ৰেড ক্যান্ডেল ফৰ্ম নহয় তেতিয়ালৈকে তাত আপনি এন্ট্ৰি নকৰিব কেতিয়াবা কি হয় এনেকে ষ্টকটো ওপৰলে যাব ট্ৰেন্ড লাইনটো ব্ৰেক কৰিব দেন এগেইন ই তললে আহিব পাৰে গতিকে আপনি কনফাৰ্মেশনৰ কাৰণে ওয়েট কৰিব লাগিব যেতিয়ালৈকে ৰেড ক্যান্ডেলটো হাই ব্ৰেক নকৰে তেতিয়ালৈকে আপনি বাই নকৰিব আৰু দুই নম্বৰ কথা কি আপনি সদায় ভলিউমটো চাব লাগিব কেতিয়াবা এনেকুৱা হ'ব ওপৰলে যাব ট্ৰেন্ড লাইনটোৰ ওচৰত যাব এগেইন তললে আহিব ওপৰলে যাব অলপমান ওপৰটো যাব পাৰে আকৌ তললে আহিব পাৰে হেতু কেতিয়া হ'ব যেতিয়া ভলিউম কম থাকিব এইখিনি জায়গাত চাওক ট্ৰেন্ড লাইনটো ব্ৰেক কৰিছে আৰু ইয়াতে ভলিউমৰ গ্ৰোথটো চাওক ভলিউমৰ গ্ৰোথ মানে বহুত ট্ৰেডাৰ্সে ইয়াত ইন্টাৰেষ্ট দেখাইছে বহুত ট্ৰেডাৰ্সে ইয়াত বাই কৰি আছে গতিকে ডেফিনেটলি ই ওপৰলে যাব
আৰু ওপৰলৈ যাব বুলি আমি লগালগ এন্ট্ৰি নকৰো আমি অলপমান চান্স লম আমি অলপমান অপৰচুনিটিৰ কাৰণে ৰৈ দিম যেতিয়ালৈকে ৰেড ক্যান্ডেল এটা ফৰ্ম নহয় তেতিয়ালৈকে আমি বাই নকৰিম ধৰি লওক আপুনি ইয়াতে চান্সটো মিস কৰিছে ইয়াতে টাইম পোৱা নাই বা আপুনি হেতু দেখা নাই তেতিয়াহলে আপুনি অলপমান ৰৈ দিব এনেকৈ ওপৰলৈ গৈ আছে যাবলৈ দিয়ক যেতিয়ালৈকে এনেকুৱা ৰেড ক্যান্ডেল ফৰ্ম নহয় তেতিয়ালৈকে আপুনি বাই নকৰিব যেনেকৈ এইটো এটা ৰেড ক্যান্ডেল ফৰ্ম হৈছে ইয়াৰ হাইত আপুনি এন্ট্ৰি কৰি দিয়ক আৰু ষ্টপ লস টু এইখিনি মানত লগাই দিব এইখিনি মানত কিয় কাৰণ এইটো এটা সুইং পয়েন্ট হয় আৰু আপুনি যদি ইয়াতো চান্সটো মিস কৰিছে তেতিয়াহলে এগেইন আপুনি ৰেড ক্যান্ডেলৰ কাৰণে ৰব লাগিব ইয়াতে ৰেড ক্যান্ডেল ফৰ্ম হৈছে ইয়াতে এন্ট্ৰি দি দিয়ক সো চাওক আপুনি এদিন দুদিন এন্ট্ৰি দিছে কিন্তু এক্সিকিউট হোৱা নাই ফাইনালি এইখিনি মানত আজি এইটো অৰ্ডাৰ এক্সিকিউট হল হয় যদি আপুনি এই ৰেড ক্যান্ডেলৰ ওপৰত অৰ্ডাৰ প্লেস কৰিলে হয় ঠিক আছে গতিকে ট্ৰেডিংৰ কাৰণে আপুনি সদায় ধৈৰ্য ৰাখিব লাগিব ধৈৰ্য ধৰি পেলাই বহি থাকিব লাগিব যেতিয়ালৈকে ৰাইট অপৰচুনিটি নাহে তেতিয়ালৈকে আপুনি তাত এন্ট্ৰি নকৰিব ঠিক আছে গতিকে চাওক আজি ইয়াতে ব্ৰেকআউট দিছে গতিকে আপোনাৰ এন্ট্ৰি হৈ গল সো এনেকে আপুনি এন্ট্ৰি কৰিব লাগিব প্ৰপাৰ অপৰচুনিটি চাব লাগিব যেতিয়ালৈকে অপৰচুনিটি নাহে তেতিয়ালৈকে আপুনি ৰৈ থাকিব লাগিব ঠিক আছে আৰু প্ৰফিট কোড বুক কৰিব চাও ইয়াতে মই যেনেকৈ দেখালো আপুনি যদি এইখিনি মানত এন্ট্ৰি কৰিলে হয় ইয়াতে ষ্টপ লস সো এইটো হল আপোনাৰ ৰিস্ক হয় নাই এইখিনি আপোনাৰ ৰিস্ক হয় কিন্তু সো টাৰ্গেটটো আপুনি সদায় 1:1 মিনিমাম 1:1 হ'ব লাগিব মানে যিমান ৰিস্ক লৈছে সিমানটো ওপৰত গলেহে আপুনি ইয়াতে প্ৰফিট বুক কৰিব প্ৰফিট মানে ফুল প্ৰফিট বুক কৰিব নালাগে আপুনি পাৰ্শিয়াল প্ৰফিট বুক কৰিব মানে 100টা যদি শেয়াৰ কিনিছে তাৰে 50টা বিক্ৰী কৰি দিব আৰু বাকি 50টাৰ কাৰণে ষ্টপ লসটো আপুনি ট্ৰেইল কৰি গৈ থাকিব ট্ৰেইলিংৰ ওপৰত মোৰ বহুত ভিডিও আছে আপুনি পিছৰ ভিডিওবিলাক চাব পাৰে ঠিক আছে সো হেতু হল টাৰ্গেট বা প্ৰফিট বুকিংৰ ষ্ট্ৰেটেজি সো হয়নে এইটো এটা মজা ষ্ট্ৰেটেজি আৰু এইখিনিতে মই আপোনাক ক'ব বিচাৰিম আপুনি যদি সুইং ট্ৰেডিং ভালদৰে শিকিব বিচাৰিছে আপুনি পাৰ্ট টাইম কৰিব বিচাৰিছে তেতিয়াহলে মোৰ এটা ডেডিকেটেড কোৰ্স আছে সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং এতিয়া ডিসকাউন্ট চলি আছে আপুনি যদি ইচ্ছা কৰে এইটো কোৰ্স লব পাৰে মই গ্যাৰান্টি দি ক'ব পাৰো ইয়াতে আপুনি বহুত নতুন কথা শিকিব ইয়াতে বহুত ধৰণৰ ট্ৰেডিং ষ্ট্ৰেটেজি আছে ট্ৰেডিং সাইকোলজিৰ কথা কোৱা গৈছে সো এইটো কোৰ্স আপুনি কনসিডাৰ কৰিব পাৰে আৰু যদি আপুনি ফ্ৰীতে অসমীয়াত ষ্টক মাৰ্কেট শিকিব বিচাৰিছে তেতিয়াহলে মোৰ ব্লগ বিলাক পঢ়ি চাব পাৰে মোৰ এপটো ডাউনলোড কৰি ল'ব প্লে ষ্টৰত গৈ পেলাই ৰাজীৱ এলবি বুলি সাৰ্চ কৰিব এপটো পাই যাব আৰু এপত আপুনি যেতিয়া তেতিয়া এইবিলাক ব্লগ পঢ়িব পাৰিব এইবিলাক অসমীয়াত লিখা ব্লগ হয় সো আপুনি এইবিলাক পঢ়িও ষ্টক মাৰ্কেটৰ বিষয়ে ফ্ৰীতে শিকিব পাৰিব ঠিক আছে সো যিয়ে নহওক আজিৰ ভিডিওটো ইমানে এতিয়া মোক কক এই ষ্ট্ৰেটেজিটো আপুনি কেনেকুৱা পাইছে ভাল পালে ভাল বুলি লিখিব যদি বেয়া পাইছে বেয়া বুলি লিখিব কিন্তু আপুনি কিবা এটা ৰেসপন্স দিব আপোনাৰ সহাৰি পালে মই ভাল পাম সো আজিলে ইমানে থ্যাংক ইউ